Dear viewers, welcome to Era Media BARPETA. আজি আমি আপোনালোকলৈ লৈ আহিছো 100% কপিৰাইট ফ্ৰী সঙৰ বিষয়ে গুৰুত্বপূৰ্ণ আলোচনা। আমি বহুত সময়তে নো কপিৰাইট সং ব্যৱহাৰ কৰিও পিছলৈ কপিৰাইট ক্লেম খাবলগীয়া হয়। আহক আমি চাও কেনেদৰে এই বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰো। আৰম্ভ কৰাৰ আগতে কওঁ যিসকলে আমাৰ চেনেলত নতুন আহিছে তেখেতসকলে চেনেলটি সাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন বজাই দিব। আৰু যিসকলে আগতে সাবস্ক্ৰাইব কৰিছে তেখেতসকলক আন্তৰিক ধন্যবাদ। আহক পলম নকৰি প্ৰেক্টিকেলি আমি আলোচনা আৰম্ভ কৰোঁ। সাধাৰণতে আমি যিসকলে নতুন ইউটিউব চলাই আছো তেওঁলোকে আমি কি কৰোঁ ইউটিউবত গৈ নো কপিৰাইট সং সাৰ্চ কৰি দিওঁ। তাৰ পিছতে যেতিয়া সেই সংছখিনি ওলাই আহিব সেই সংছখিনিৰ পৰা আমি কি কৰোঁ ডাউনলোড কৰি আমাৰ ভিডিঅ'বিলাকত ব্যৱহাৰ কৰোঁ। এইবিলাক আপোনালোকে দেখিছে এনেকুৱা ধৰণৰ নো কপিৰাইট সঙৰ পৰা আমি সাধাৰণতে আমাৰ ভিডিঅ'বিলাকত সংবিলাক ব্যৱহাৰ কৰোঁ। কিন্তু তাতেই পিছলৈ আহি পৰে বিপদ, আমি খাবলগীয়া হয় কপিৰাইট ক্লেম। সেয়ে নো কপিৰাইট থকাৰ পিছতো এই সংসমূহ আমাৰ বাবে 100% নিৰাপদ নহয়। এটি ভিডিঅ'ত কপিৰাইট ক্লেম হোৱাৰ পিছত কষ্টৰে বনোৱা আমাৰ সেই ভিডিঅ'টিও হৈ পৰে আমাৰ বাবে সম্পূৰ্ণ নিৰৰ্থক, কাৰণ তাৰ পৰা কোনো ধৰণৰ ৰয়েলটি আমি আগলৈ নোপোৱা হৈ যাওঁ। বন্ধুসকল, আমি বহুতেই আৰু এক ধৰণে নো কপিৰাইট সং ব্যৱহাৰ কৰি আহিছোঁ, যিটো ময়ো কৰিছিলোঁ, কিন্তু পিছলৈ খালোঁ কপিৰাইট ক্লেম। নো কপিৰাইট সং ডাউনলোড কৰাৰ দ্বিতীয় অপশ্যন হিচাপে আমি কি কৰোঁ আমাৰ স্ক্ৰীনত আমি দেখিবলৈ পোৱা ৰাইট সাইডে ওপৰত থকা 3 লাইনত ক্লিক কৰি তললৈ গৈ ফিচাৰ্ছৰ পৰা ক্ৰিয়েটিভ কমন এপ্লাই কৰি যি সং আমি লাভ কৰোঁ সেই সংও আমি বহুত সময়ত নো কপিৰাইট সং হিচাপে ব্যৱহাৰ কৰি আহিছোঁ। আহক চাওঁ আমি কেনেকুৱা ধৰণে সেইবিলাক ব্যৱহাৰ কৰোঁ। ক্ৰিয়েটিভ কমন অপশ্যন সিলেক্ট কৰি তলত থকা এপ্লাই কৰি দিয়াৰ লগে লগে পেজটো অপেন হৈ যাব। এয়া অপেন হৈ গৈছে। এতিয়া আমি এটা নিৰ্দিষ্ট ভিডিঅ' লৈছোঁ। এই ভিডিঅ'টোৰ তলত থকা যি অপশ্যন আছে সোঁফালে সেই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আমি যেতিয়া তলত টানি যাম তেতিয়া আমি দেখিবলৈ পাম ইয়াত লিখা আছে লাইচেন্সত ৰিইউজ এলাও বুলি। এই ৰিইউজ এলাও থকা যিবিলাক সং আমাৰ আছে এইবিলাক সং আমি বহুতেই ব্যৱহাৰ কৰি আহিছোঁ নো কপিৰাইট সং হিচাপে। বন্ধুসকল, ময়ো মোৰ ইউটিউব ভিডিঅ'ত এনেকুৱা ধৰণে সংসমূহ ইউজ কৰিছিলোঁ, কিন্তু মোৰ বাবে হোৱা নাছিল 100% নিৰাপদ এই ছিষ্টেমৰ সংখিনিও। বন্ধুসকল, তেন্তে আমি ক'ত পাব পাৰোঁ 100% নিৰাপদ সং, যি সং আমি নিশ্চিন্তে আমাৰ ইউটিউব ভিডিঅ'সমূহত ব্যৱহাৰ কৰিব পাৰোঁ। আহক আমি প্ৰেক্টিকেলি চাওঁ কেনেধৰণে আমাৰ মোবাইল ফোন ব্যৱহাৰ কৰি সেই সংখিনি আমি লাভ কৰিব পাৰোঁ। তাৰ বাবে আমাক লাগিব ক্ৰম ব্ৰাউজাৰ এপ। এয়া আমি ক্ৰম ব্ৰাউজাৰ এপত ক্লিক কৰি সোমাই গৈ তাৰপিছত আমি টাইপ কৰিব লাগিব youtube.com। এয়া youtube.com টাইপ কৰি আমি এণ্টাৰ কৰি গৈছোঁ। তাৰপিছতেই আমাৰ যিটো পেজ অপেন হৈছে, অপেন হোৱাৰ পিছত আমি দেখিবলৈ পাইছোঁ ৰাইট ছাইডে থকা 3 ডট অপশ্যনত ক্লিক কৰি আমি আমাৰ মোবাইলটো ডেস্কটপ ছাইট বনাই ল'ম। এয়া আমি ডেস্কটপ ছাইট বনাই লৈছোঁ। তাৰপিছত আমি আমাৰ চেনেল লগত ক্লিক কৰি আমি তলৰ ফালে গৈ 3 নম্বৰ অপশ্যন ইউটিউব ষ্টুডিঅ'ত ক্লিক কৰি সোমাই যাম। এয়া পেজ অপেন হৈ গৈছে। তাৰপিছত আমি দেখিবলৈ পাইছোঁ একেবাৰে তলৰ যিটো অপশ্যন আছে এইটো অপশ্যন, এই অপশ্যনত আমি কি কৰিম ক্লিক কৰি দিয়াৰ লগে লগে অডিঅ' লাইব্ৰেৰী এই পেজটো অপেন হৈ যাব। এয়া অপেন হৈ গৈছে। ইয়াত আমি বহুত সং দেখিবলৈ পাইছোঁ, হাজাৰ সং ইয়াত আছে। ইয়াত আমি বিভিন্নটা অপশ্যন দেখিবলৈ পাম। প্ৰথমতে অপশ্যন আমি পাম ইয়াত জেনেৰেল বুলি আছে। জেনেৰেল অপশ্যনত ক্লিক কৰি আমি ইচ্ছামতে আমাৰ চাইজখিনি আমি কৰি ল'ব পাৰোঁ, কেনেকুৱা ধৰণৰ আমাক লাগিব, ৰক লাগিব নে কি লাগিব গোটেইখিনি আমি কৰি ল'ব পাৰোঁ। তাৰপিছত মুড অপশ্যনত আমি ক্লিক কৰি কেনেকুৱা মুডৰ আমাক লাগিব সেইখিনি আমি কৰি ল'ব পাৰোঁ। তাৰপিছত আমাৰ ইনষ্ট্ৰুমেণ্ট কি ইনষ্ট্ৰুমেণ্ট লাগিব, আমাক পিয়ানো লাগিব নে অৰ্গেন লাগিব সেইখিনি আমি চিলেক্ট কৰি ল'ব পাৰোঁ। তাৰপিছত আমি নেক্সট অপশ্যন ডিউৰেশ্যনত গৈ আমি কেনেকুৱা ডিউৰেশ্যন লাগিব, আমাক কিমান মিনিটৰ লাগিব সেইখিনি আমি কৰি ল'ব পাৰোঁ। বন্ধুসকল, ইউটিউবে প্ৰভাইড কৰা এই সংসমূহ আমি নিশ্চিন্তে আমাৰ ভিডিঅ'ত আমি ব্যৱহাৰ কৰিব পাৰোঁ। এই সংখিনি 100% নিৰাপদ সং, কোনো ধৰণৰ কপিৰাইট ক্লেইম ইয়াৰ পৰা অহাৰ অপশ্যন নাথাকে, কাৰণ ইউটিউবে কেতিয়াও আমাৰ লগত চিট নকৰে। আমি ইয়াত চাবলৈ পাইছোঁ, চাওক তলত লিখা আছে এই সংখিনি আমি নিজে আমাৰ ভিডিঅ'ত ব্যৱহাৰ কৰিব পাৰিম ফ্ৰী হিচাপে ইয়াত লিখি দিছে ইউটিউবে। গতিকে কি ধৰণে আমি সংখিনি ব্যৱহাৰ কৰিব পাৰোঁ বা কেনেকুৱা ধৰণে আমি ডাউনলোড কৰিব পাৰোঁ সেয়া আপোনালোকক দেখাই আছোঁ। ডাউনলোড কৰাৰ আগতে আমি সংখিনি আমি প্লে কৰি চাব পাৰোঁ। আমি কেনেকুৱা ধৰণে এই সংখিনি প্লে কৰিব পাৰোঁ আমি আপোনালোকক দেখাইছোঁ। আমাৰ প্ৰয়োজন বুলি ভবা সংগত আমি এনেকুৱা ধৰণে ক্লিক কৰি প্লে কৰি চাব পাৰোঁ। ইচ্ছামতে যোনটো সং আমাক ভাল লাগে সেইটো সং আমি প্লে কৰি চাব পাৰোঁ। ইয়াত হাজাৰ সং আছে, হয়তো আমি চাই শেষ কৰিব নোৱাৰিম। এতিয়া আমি চাম কেনেকুৱা ধৰণে আমি ডাউনলোড কৰিব পাৰোঁ। সোঁফালে গৈ এই যে চিন দেখিছে, চিনত ক্লিক কৰি দিয়াৰ লগে লগে ডাউনলোড প্ৰচেছ ষ্টাৰ্ট হৈ যাব। এয়া ষ্টাৰ্ট হৈছে, চাওক ডাউনলোড হৈ আছে। এয়া ডাউনলোড কমপ্লিট হৈ গৈছে। এতিয়া আমি এই সংটো অপেন কৰি আমাৰ ইউটিউব ভিডিঅ'ত আমি ব্যৱহাৰ কৰিব পাৰিম। কোনো ধৰণৰ টেনশ্যন নোহোৱাকৈ ব্যৱহাৰ কৰিব পাৰিম। পিছলৈ কোনো ধৰণৰ সমস্যা নাহে বা কোনো ধৰণৰ কপিৰাইট ক্লেইম খোৱাৰ ভয় এই সংৰ পৰা নাহে। বন্ধুসকল, ফ্ৰী সং বা ফ্ৰী মিউজিকৰ দৰে আমি ইয়াৰ পৰা বিভিন্ন ধৰণৰ সাউণ্ড ইফেক্টসমূহ ডাউনলোড কৰি আমাৰ ভিডিঅ'ত ব্যৱহাৰ কৰিব পাৰোঁ। এয়া আমি চাইছোঁ বহুত ধৰণৰ সাউণ্ড ইফেক্টছ ইয়াত আছে।
এই সাউন্ড ইফেক্টসমূহ একেধৰণে ডাউনলোড কৰি আমি আমাৰ ভিডিঅ'ত ব্যৱহাৰ কৰিব পাৰোঁ এইবিলাকো 100% কপিৰাইট ফ্ৰী হয় গতিকে বন্ধুসকল কপিৰাইট ফ্ৰী সং ব্যৱহাৰ কৰি পিছলৈ কপিৰাইট ক্লেইম খোৱাৰ ভয় আৰু এতিয়া নাথাকে যদিহে আমি ইউটিউবে দিয়া এই সংসমূহ আমি আমাৰ ভিডিঅ'ত ব্যৱহাৰ কৰোঁ ডিয়াৰ ভিউৱাৰ্ছ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে জনাইছোঁ আন্তৰিক ধন্যবাদ বন্ধুসকল যদিহে ভিডিঅ'টি চাই আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'ত লাইক কমেণ্ট শ্বেয়াৰ কৰক লগতে চেনেলটি ছাবস্ক্ৰাইব কৰক সকলোৱে ভালে থাকক কুশলে থাকক এই কামনাৰে আজিলৈ সামৰিছোঁ ধন্যবাদ এৰাই মিডিয়া বৰপেটা